বৰ্তমান অসমত দুখন চিনেমা চলি আছে এখন শ্ৰী ৰঘুপতি আৰু আনখন হৈছে বিগ বাজেটৰ ছবি আদি পুৰুষ এতিয়া অসমৰ ৰাইজে কোনখন চিনেমা আদৰি ল'ব শ্ৰী ৰঘুপতি নে আদি পুৰুষ আদি পুৰুষ চাই মানুহৰ কিয় ইমান খং উঠিছে আহকচোন আজি আদি পুৰুষ এটা ৰিভিউ কৰোঁ স্ক্ৰিপ্ট উমৰাউতৰ ওমৰাউত চিনেমাখনৰ ডাইৰেক্টৰ হয় ছবি নিৰ্মতে জানিবলৈ দিছে যে এইখন আচলতে ৰামায়ণ নহয় ৰামায়ণৰ দ্বাৰা প্ৰভাৱান্বিত হৈ তেওঁলোকে ৰামায়ণৰ যুদ্ধৰ অংশখিনি এখন চিনেমা হিচাপে দেখুৱাবলৈ চেষ্টা কৰিছে কিন্তু আচলতে এইখন ৰামায়ণে হয় খালী চৰিত্ৰসমূহৰ নামবিলাক অলপ অলপ সলনি কৰি দিছে যেনে ৰাম ৰামক মানিছে ৰাঘৱ বুলি সীতাক জানকী হনুমানক বজৰং আৰু লক্ষ্মণক মানিছে শ্বেষ বুলি বাকী সকলো কাহিনী একেই এতিয়া প্ৰথমতে ক'ব লাগিব চৰিত্ৰসমূহৰ কথা মূল চৰিত্ৰত অভিনয় কৰিছে প্ৰভাছে প্ৰভাছেই ৰোলটোৰ কাৰণে এশ কোটি টকা লৈছে ৰামচন্দ্ৰ ৰোলটোৰ কাৰণে তেখেতে এশ কোটি টকা লৈছে বাহু বুলি খিয়াতো সেই প্ৰভাছ কিন্তু তেওঁ গোটেই চিনেমাখনত ইয়াত অমৰেন্দ্ৰ বাহুবলী হৈয়ে থাকিল তেখেত ৰামচন্দ্ৰ হ'ব নোৱাৰিলে তেখেতৰ মূৰৰ পৰা যেন অমেন্দ্ৰ বাহু বুলি হেং অভাৰ যোৱাই নাই সীতাৰ চৰিত্ৰটোত কীৰ্তিচেন মোটামুটি ভাল অভিনয় কৰিছে কিন্তু তেখেতক স্কোপ কম দিয়া হ'ল যদি তেখেতে আৰু অলপ স্কোপ পোৱাহেঁতেন হয়তো তেখেতে ছবিখনৰ মানদণ্ড আৰু কোনো পৰলৈ লৈ যাব পাৰিলেহেঁতেন ৰাৱণৰ চৰিত্ৰত অভিনয় কৰিছে চৈফ আলী খানে যেতিয়া ছবিখনৰ টিজাৰ মুকলি হৈছিল তেতিয়া আমি ভাবিছিলোঁ যে শ্বৈফ আলী খান এই ৰাৱণৰ ৰোলটোৰ কাৰণে একেবাৰে ফিট নহয় কাৰণ তেওঁৰ চেহেৰাটো বৰ ডাঙৰ নহয় হয়তো প্ৰভা ৰাৱণৰ ৰ'লটোৰ কাৰণে ফেড হ'লহেঁতেন কিন্তু পিছত অৱশ্যে কম্পিউটাৰ গ্ৰাফিক্সৰ সহায়ত শ্বৈফ আলী খানৰ চেহেৰাটো ডাঙৰ দেখাবলৈ চেষ্টা কৰিছে কিন্তু এই ডাঙৰ চেহেৰাৰ আগত তেওঁ যেতিয়া খোজ দিবলৈ চেষ্টা কৰিছে খুব হাঁহি হাঁহি এটাৰ পাত্ৰ হ'বলগীয়া হৈছে হনুমানৰ চৰিত্ৰত অভিনয় কৰিছে দেৱদত্ত নাগে তেওঁ মোটামুটি ভাল অভিনয় কৰিছে কিন্তু তেখেতৰ যিটো মেকআপ কৰি দিছে দেখাত একদম এজন মূল আনাৰ নিচিনা লাগিছে ঠিক তেনেকৈ ৰাৱণৰ কথা কওঁ ৰাৱণৰ যিটো মেকআপ কৰিছে তেওঁ যেন দেখাত সেই আলাউদ্দিন খিলজি বা মোগলৰ কনমা এজন ৰজা আহে ৰামৰ ঠিক তেনেকৈ মেকআপ কৰিছে মোচ লগাই দিছে চকুমুখতো তেনেকুৱা কোনো তেওঁ ৰামৰ ভাৱধাৰা প্ৰকাশ কৰিব নোৱাৰিলেই আৰু মোচ লগাই দিয়া ৰামচন্দ্ৰ মুখখন কোনো কাৰণত গ্ৰহণযোগ্য নহয় আমি জনাত ৰাৱণৰ দহটা মূৰ যেতিয়াও ওলায় গোটেই ত্ৰিভুৱন কম্পমান হয় কিন্তু কিন্তু ইয়াত গোটেই চিনেমাখনত ৰাৱণ কেইবাবাৰো দহটা মূৰলৈ ওলাই থাকে আৰু হাঁহি উঠা কাৰোবাৰ যে কেতিয়াবা তেওঁৰ দহটা মূৰ কেনেকৈ দেখুৱাইছে জানেনে ইয়াত পাঁচটা তাৰ ওপৰত আকৌ পাঁচটা এটা চিন এনেকুৱা দেখুৱাইছে যে ৰাৱণৰ দহটা মূৰে দহটা কথা কৈ থাকে মানে ইটোৱেই সিটোৰ মূৰক কথা কৈ থাকে যেনে তই কামটো ভাল কৰা নাই তই তই কামটো বেয়া কৰিছ বা তই কামটো এনেকৈ কৰিব লাগিছিল এনেকুৱা ধৰণৰ কিছুমান হাঁহি থকা এবাৰ দেখাইছে ৰাৱণৰ সেই দহটা মূৰলৈ ৰাৱণে আকৌ এটা চিনত কি কৰি আছে জানেনে আনাকোণ্ডালৈ মাছাজ কৰি আছে কোনজন ৰাৱণে আনা কোণ্ডাৰ নিচিনা এটা প্ৰকাণ্ড সাপ লৈ মাছাজ কৰিছিল ভাবিলে আমাৰ হাঁহি প্ৰভাছৰ দৰে এজন মেগা ষ্টাৰ চৈফ আলী কাৰানৰ দৰে এজন ছুপাৰ ষ্টাৰ থকাৰ এখন চিনেমাত লক্ষ্মণৰ ৰোলটোৰ কাৰণে চানি সিঙৰ দৰে এজন আনন এক্টৰক কিয় লোৱা হ'ল সেইটো আমি বুজিবলৈ অলপ টান টান পালোঁ তেওঁ কোনো কাৰণত লক্ষ্মণৰ ৰোলটোৰ কাৰণে ফিট হোৱা নাই বালি সুগ্ৰীব যি দেখাইছে বালি সুগ্ৰীব আমি সৰুৰে পৰা দেখি আহিছোঁ ৰামানন্দ সাগৰৰ ৰামায়ণখনৰ পৰাই দেখিছোঁ বা তাৰপিছত আৰু বিভিন্ন আমি চিৰিয়েলত দেখিছোঁ যে বালি সুগ্ৰীব আচলতে এনেকুৱাহে তেনেকুৱা ভাৱ এটা আমাৰ মনত সোমাই আছে কিন্তু ইয়াত বালি সুগ্ৰীব মানে গৰিলা অথবা চিম্পাঞ্জী তেওঁলোকে গৰিলা অথবা চিম্পাঞ্জীৰ দৰে বালি সুগৃবক দেখাবলৈ চেষ্টা কৰিছে প্লেনেট অফ দ্য এপছৰ পৰা তেওঁলোকে হুবহু নকল কৰিছে মেকআপ বা গেটআপ ঠিক তেনেকৈ ৰামক অলপ সময়ৰ কাৰণে অযোধ্যা ৰাজকুমাৰৰ ৰূপত দেখায় তেতিয়াতো আপোনালোকৰ খং উঠিব কাৰণ ৰামক অযোধ্যা ৰাজকুমাৰৰ ৰূপত দেখাবলৈ গৈ আমাক দেখাবলৈ চেষ্টা কৰিছে সেই যীশুখ্ৰীষ্টৰ ৰূপত খ্ৰীষ্ট ধন খ্ৰীষ্টান ধৰ্মৰ এই যে যীশুখ্ৰীষ্ট তেওঁৰ দৰে এটা লোক বা কিতাপ দিবলৈ চেষ্টা কৰিছে শ্ৰীৰামচন্দ্ৰ যেতিয়া কাহিনী আগবাঢ়ি গৈ থাকে হাজাৰ হাজাৰ ভুল আপোনালোকৰ চকুত পৰিব কিন্তু তাৰ ভিতৰত কেইটামান ডাঙৰ ডাঙৰ ভুল যিকেইটা মোৰ চকুত পৰিছে মই আপোনালোকৰ দৃষ্টিগোচৰ কৰিবলৈ চেষ্টা কৰিছোঁ প্ৰথমতে দেখুৱাই ৰাৱণক ৰাৱণে ব্ৰহ্মাৰ বৰ ল'বলৈ যায় আৰু ব্ৰহ্মাই ৰাৱণক কি বুলি বৰ দিয়ে জানে জানেনে যে তোৰ মৃত্যু দিনতো নহয় ৰাতিও নহয় ওপৰতো নহয় তলতো নহয় বাহিৰতো নহয় ভিতৰতো নহয় ছবি নিৰ্মাতাসকলে আচলতে বিশেষ ৰিচাৰ্ছ নকৰিলে ৰামায়ণৰ ওপৰত কাৰণ এই বৰটো দিছিলে ব্ৰহ্মাদেৱে হৃদ্য কশি পোক কিন্তু ইয়াত দেখাইছে ব্ৰহ্মাদেৱে এই বৰটো দিছে ৰাৱণক তাৰপিছত ৰামক দেখুৱাই ৰামক দেখুৱাই প্ৰথম পানী তলাত তপচ্যা কৰি থকা অৱস্থাত কিছুমান অদ্ভুত জীৱ জীৱ কিছুমান আহে ডক্টৰ ষ্টেন জোপা সেই আচলতে চিনটো ইয়াত নকল কৰিছে তাৰপিছত ৰামে জঁপিয়াই জঁপিয়াই বা উৰি উৰি কাঢ় মাৰি মাৰি সেই অদ্ভুত জীৱ জন্তুবিলাকক বা অভূত বিঘাঁচবিলাকক হত্যা কৰে ৰাৱণে যেতিয়া সীতাক হৰণ কৰিবলৈ আহে তে তেতিয়া চাব কি হয় যেতিয়া সীতাই ৰাৱণক ভিক্ষা দিয়ে তেতিয়া কি হয় কিছুমান চুলিৰ নিচিনা বস্তুৱে সীতাক পাক মাৰি ধৰে আৰু সীতাক ক'ব নোৱাৰা হৈ অচেতন হৈ যায় আৰু তেওঁ এনেকৈ ওলতা হৈ যায় তাৰপিছত তেখেত ৰাৱণৰ পিছে পিছে গৈ থাকে ৰাৱণে আগে আগে গৈ থাকে আৰু সীতা পিছে পিছে গৈ থাকে আৰু সেই সময়তে আহি উপস্থিত হয় ৰামচন্দ্ৰ এইটো আমি কেতিয়াও জনা নাছিলোঁ যে ৰামচন্দ্ৰই সীতা হৰণৰ সময় তাত উপস্থিত আছিল তাৰপিছত কি হৈছে শুনিব এতিয়া আমি জনাত ৰাৱণৰ এখন ৰথ আছিল যিখন পুষ্পক ৰথ বা পুষ্পক বিমান বুলি কোৱা হয় তেওঁ তাতে উঠি উঠি চলাফিৰা কৰে আৰু সীতা ঘৰণৰ সময়তো তেখেতে সেই ৰথখন ব্যৱহাৰ কৰিছিল কিন্তু ইয়াত পুষ্প ৰথ নাই পুষ্প ৰথৰ পৰিৱৰ্তে ৰাৱণে ব্যৱহাৰ কৰিছে এটা প্ৰকাণ্ড বাদুলি বাদুলি নে ডাইনছৰ বা ড্ৰেগন নাজানো আৰু তেনেকুৱা ধৰণৰ দেখাবলৈ চেষ্টা কৰি কৰিছে গেম অফ থ্ৰোনছ হয়তো তেওঁলোকে এই চিনটোৱে মানে চৰাইটো নকল কৰিছে সেই বাদুলিটো উঠি ৰাৱণে সীতাক হৰণ কৰি লৈ গৈ থাকে আৰু ইণ্টাৰেষ্টিংলি ৰামে সেই সময়ত দেখি থাকে যে তেওঁৰ পত্নীক ৰাৱণে হৰণ কৰিলে গৈ আছে আৰু তেওঁ পিছে পিছে গৈ থাকে খেদি খেদি গৈ থাকে যিটো ৰামে অলপ আগতে সেই অদ্ভুত ভূত বিষাজবিলাকক উৰি উৰি কাঢ় মাৰিছিল জঁপিয়াই জঁপিয়াই কাঢ় মাৰিছিল তেওঁ কিন্তু ইয়াত ৰাৱ ৰাৱণৰ কাৰণে এটাও কাঁড় নিক্ষেপ নকৰিলে ইমান অসহায় দেখুৱাইছে ইয়াত ৰাম ই যথেপ মানে ইয়াত এটা চিলনীজাতীয় চৰাই দেখুৱাবলৈ চেষ্টা কৰিছে যথাবীক ৰাৱণে দেউকা কাটি তলত পেলাই দিয়ে আমি জনাত যথাইপুসী মৰাৰ আগতে ৰামক গোটেই কথাখিনি কৈ যায় যে ৰাৱণে সীতাক গ্ৰহণ কৰি লৈ গৈছিল বা এনেকুৱা এনেকুৱা কথাবিলাক কৈ যায় কিন্তু ইয়াত জটায়পুখিনি ক'বলৈ নাপালে তেওঁৰ ওপৰৰ পৰা পৰিল আৰু মৰিল সীতাক লৈ যেতিয়া ৰাৱণে লেণ্ড কৰে লংকাত লেণ্ড কৰা বুলিয়ে কৈছোঁ কাৰণ এটা হেলিপেড নিচিনা ঠাই দেখাইছে য'ত চৰাইটো গৈ পৰেগৈ তেতিয়া আমি দেখিছোঁ যে ৰাৱণৰ লংকাখন সোণৰ নহয় কয়লাৰ কয়লাৰ বুলি এইকাৰণে কৈছোঁ তেওঁ গোটেই লংকাখন ক'লা দেখাইছে আমি জনাত ৰাৱণে কুবেৰক জয় কৰি যিখন লংকা লাভ কৰিছিল সেই লংকাখন সোণৰ আছিল কিন্তু ইয়াত গোটেই ক'লা এখন লংকা দেখাইছে গতিকে আমি কয়লাৰ লংকা বুলি ভাবিবলৈ বাধ্য ৰাৱণে সীতাক নি অশোক বনত ৰাখে আমি যাওঁ অশোক বনখন লংকাৰ ভিতৰতে আটাইতকৈ ধুনীয়া ঠাই কিন্তু ইয়াত অশোক বন মানে কয়লাখনিৰ মাজত দুজোপা প্লাষ্টিকৰ গছ আমাক দেখাইছে সেয়া হৈছে অশোক বন তাত কোনো লিগিৰি আমি নেদেখিলোঁ ৰাৱণে খালী মাজে মাজে আহি থাকে সিটাক প্ৰপ'জ কৰিবৰ কাৰণে যেতিয়া হনুমানে অশোক বনত সীতাক লগ কৰিবলৈ যায় তেতিয়া ইন্দ্ৰজিতে দেখা পায় কি ডাইলগ দিছে শুনিব ইয়াত বোৱাকৈ বাগিচা আহে য'তো হাৱাখানে ছেলে আহে ইমান সস্তীয়া ডাইলগ তাৰপিছত কিবা মাছ মৰা জাল এখনৰ নিচিনা জাল এখনে হনুমানক ইন্দ্ৰজিতে বন্দী কৰে লিপটেৰে লৈ যায় ৰাৱণৰ ওচৰলৈ আৰু ৰাৱণক দেখুৱাই এটা কাৰখানাত য'ত ৰাৱণে লোহাৰ পিটি থাকে লংকা ৰাৱণ সৰ্বশক্তিমান এজন ৰাৱণ সেই ৰাৱণক দেখাইছে কমাৰশালত কাম কৰি থকা এজন বনোৱা হিচাপে হাঁহি উঠা কাৰোবাৰ তেতিয়া আকৌ ৰাৱণে এটা ডাইলগ দিয়া শুনিব ইন্দ্ৰজিতক কৈ কাম ধন্দা নেহে এতিয়া যণ্ডৰকৈ পেকৰ ৰাৱণৰ মুখৰে ইমান সস্তি এটা ডাইলগ দিছে যেতিয়া আকৌ লংকা ধনৰ সময় হয় তেতিয়া শুনিব কি হয় এতিয়া যেতিয়া ইন্দ্ৰজিতে হনুমানৰ নিগুৰত জুই দিয়ে তেতিয়া ইন্দ্ৰজিতে কয় জেলিনা তেৰ জেলিনা সেই অক্ষয় কুমাৰ ডাইলগটো জেলিনা প্ৰত্যুত্তৰত আকৌ হনুমানে কি কয় শুনিব কাপৰে তেৰী তেল কাপৰে তেৰি বাপ কি তেল তেৰি বাপ কি আগ তেৰীৰি বাপ কি আৰু জ্বলি গিভি তেৰী বাপ কি কাপোৰটোৰ বাপেৰৰ তেলটোৰ বাপেৰৰ জুইটোৰ বাপেৰৰ জ্বলিবটোৰ বাপেৰৰে ইমান সস্তীয়া ডাইলগ দিছে বজং বলি মুখেদি এয়া ডাইলগ লিখিছে মনোজ মুন্তিৰে সেইকাৰণে তেওঁ খুব সমালোচনা পাত্ৰ হৈছে আচলতে অৱশ্যে লংকানখনৰ দৃশ্যটো ভাল দেখুৱাই ছবিখন এনেকুৱা নহয় যে একেবাৰে চাব নোৱাৰে ছবিখনৰ কিছুমান দৃশ্য ভাল লাগে কিছুমান টুকুৰা টুকুৰ দৃশ্য কিছুমান ভাল দেখাইছে যেতিয়া ৰাম লক্ষ্মণে বালি সুগীবক লগ কৰিবৰ কাৰণে যায় তেতিয়া যিখন ৰাজ্য দেখুৱায় সেই ৰাজ্যখন দা জাংগুল বুক চিনেমাখন যদি চাইছে গম পাব জাংগুল বুক চিনেমাখন বা তাৰাজান চিনেমাখনৰ পৰা সেই বান্দৰৰ ৰাজ্যখন ইয়াত দেখুৱাবলৈ চেষ্টা কৰিছে বালি সুগীবৰ যুদ্ধখন ভালেই দেখুৱায় কিন্তু পোহৰ খুব কম থকাৰ কাৰণে আমি যুদ্ধখন ভালকৈ আচলতে ধৰিব নোৱাৰিলোঁ বালি সুগ্ৰীবে ডিঙিত পিনে সেই চেইনডাল সেই ব্লেক পেন্থাৰৰ পৰা চুৰ কৰা যেন মোৰ ধাৰণা হৈছে যেতিয়া সেইটো বন্ধাকাৰ আৰম্ভ হয় আমি জানো যে সেই সেতু বন্ধা কামত খুব গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছিল নঙলাও নীলে কাৰণ নঙলাও নীলৰ এটা ঐশ্বৰিক গুণ আছিল যে তেওঁলোকে যিটো শিল স্পৰ্শ কৰিব সেই শিলটো পানীত দিয়াৰ লগে লগে শিলটো ওটঙি আহে কিন্তু ইয়াত নল নীলৰ কোনো গুৰুত্বপূৰ্ণ ভূমিকা নাই আচলতে আমি নল নীল কোনো চিনিয়ে নাপালোঁ বান্ধৱবিলাকে খালী শিলবিলাক পানীত পেলাই দিছে আৰু শিলবিলাক নিজে নিজে ওটঙি আহিছে শিল বিভীখন আহে বিভীখন নোলটো মোটামুটি ঠিকেই আছে কিন্তু বিভীখনৰ ঘৈণীয়েকক ইয়াত অলপ হদ দেখাবলৈ চেষ্টা কৰিছে বিভীষণৰ ঘৈণীয়েক ইয়াত এটা এটা সৰু চিনত কাপোৰ সলাই থকাও দেখাই তেওঁৰ চৰিত্ৰটোৰ মাজেৰে অলপ ছেক্সুৱেলাইজ কৰিবলৈ চেষ্টা কৰা যেন মোৰ ধাৰণা হয় যেতিয়া ইন্দ্ৰ যেতিয়া নাকপাশ মাৰি মাৰে লক্ষ্মণক আৰু তেতিয়া কি হয় হুষেন বৈদ্যই আমি জনাত পৰামৰ্শ দিয়ে সঞ্জীৱনী আনিবৰ কাৰণে কিন্তু ইয়াত সুষেন বৈদ্যৰ কোনো কাম নাই বিভীখনৰ ঘৈণীয়েকে পৰামৰ্শ দিছে যে সঞ্জীৱনী আনিব লাগে হনুমানে সঞ্জীৱনী আনে আকৌ সঞ্জীৱনী পিছে আকৌ বিভীখনৰ ঘৈণীয়েকে ঠিক মছলা পিছাৰ নিচিনাকৈ সঞ্জীৱনীৰ ৰস লক্ষ্মণৰ মুখত দিয়া নাই এটা বাট টাবত লক্ষ্মণক শুৱাই দিছে তাতে সঞ্জীৱনীৰ ৰস ঢালি দিছে যুদ্ধত আকৌ আমাৰ বজৰংবলীক পিতে কোনে পিতে জানেনে কুম্ভকৰ্ণ কুম্ভকৰ্ণ এজন ডাঙৰ বিৰামি জানো কিন্তু কুম্ভকৰ্ণই এজন শক্তিমান শিৱৰ অংশ হনুমানক ইয়াত যেনেকৈ পিটন দিয়ে সেইটো দেখিলে আপোনাৰ খং উঠিব লাজ লাগিব আমাৰ ধৰ্মীয় অনুভূতিত ইমান আঘাত দিছে সেই বজৰংবলী যাক আমি পূজা কৰোঁ ইমান শক্তিশালী বুলি জানো যে হনুমান জ্ঞান গুণ চাগৰ এই মন্ত্ৰটি উচ্চাৰণ কৰিলেই শতকতি পাপ খণ্ডন হয় বুলি জানো ভূত পিখাস আঁতৰতে বিদুৰ দূৰতে বিদূৰ হয় বুলি আমি জানো সেই হনুমানক ইয়াত কুম্ভকৰ্ণে পিটিছে মানে গোচা মাৰি বা অস্তৰে মাৰি বৰ দূৰলৈ ওফৰাই ফৰাই পেলাই দিছে একেই দেখুৱাইছে ৰামচন্দ্ৰৰ ক্ষেত্ৰতো ভগৱান শ্ৰীৰামচন্দ্ৰ সেই ৰামচন্দ্ৰক ৰাৱণে পাঞ্চ মাৰি হওক বা কিবা অস্ত্ৰৰে মাৰি হওক বহুত ওফ আঁতৰলৈ ওফৰাই ফৰাই দিছে একদম দলিয়াই দিছাত বিভীষণে একো পৰামৰ্শ দিয়া দেখা নগ'ল ৰামচন্দ্ৰই হনুমানৰ প্ৰীতিত উঠিলে আৰু নাইভি নিক্ষেপ কৰিলে ৰাৱণৰ তাৰপিছত ৰাৱণ জ্বলি গ'ল এনেকৈ জ্বলি জুলি গৈ আছে গৈ আছে তোমাৰ ধুমকৈ ফুটি গ'ল আৰু সেই ধোঁৱা চাইৰ মাজৰ পৰা সীতা দেৱী ওলাই আহে অশোক বনৰ পৰা তেখেত কেনেকৈ ধোঁৱা ছাইৰ মাজৰ পৰা ওলাই আহি ৰামচন্দ্ৰৰ ওচৰৰ পালেহি এইটো ভাবিলে ছবিখনৰ সংগীত অৱশ্যে বৰ এটা বেয়া হোৱা নাই যেনে জয় শ্ৰিয়াৰাম নাইবা জ জয় জয়ৰাম ৰাজা ৰাম এই গীতসমূহ যথেষ্ট জনপ্ৰিয় হৈছে গতিকে মিউজিকৰ ক্ষেত্ৰত ইমান ক'বলগীয়া নাই চিনেমাখন একেবাৰে চাব নোৱাৰা বিধৰ নহয় গতিকে অসমৰ ৰাইজে নিজে সিদ্ধান্ত ল'ব যে আপোনালোকে শ্ৰী ৰঘুপতি চাব নে আদি পুৰুষ চাব শ্ৰী ৰঘুপতিৰ ৰিভিউটো মই অলৰেডি দি থৈছোঁ যিসকলে চোৱা নাই মই ডেছক্ৰিপশ্যনত লিংকটো দি দিছোঁ আপোনালোকে চাব কম্পেয়াৰ কৰি চাব যে আপোনালোকে শ্ৰী ৰঘুপতি চাই ভাল পাব নে আদিৰ পুৰুষ চাই ভাল পাব আদিৰ পুৰুষৰ ৰিভিউটো ইমানেই যদি ভাল লাগিছে লাইক শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু যদি এতিয়ালৈকে মই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি দিব যাতে এনেকুৱা ধৰণৰ বিভিন্ন ভিডিঅ'ৰ জৰিয়তে মই আপোনালোকক লগ পাই থাকোঁ ধন্যবাদ লগ পাই থাকিম জয় অসম